মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোকৰ পাঠৰ মাজলৈ আকৌ আহিছোঁ। যোৱাকালি মই তোমালোকক বীজগণিতীয় পূৰণ শিকাইছিলোঁ। সেই পূৰণৰ কেইটামান তোমালোক মই হোমৱৰ্ক দিছোঁ, কেইটা চাই ল'বা। এইকেইটা তোমালোকে মোক কৰিবা, তোমালোকে কৰিবা, কৰি যিখিনি এনচাৰ এনচাৰ মোক এই নম্বৰ হোৱাটছএপত এনচাৰটো দিবা, গ্ৰুপত দিব নালাগে। মোক ব্যক্তিগতভাৱে তোমালোকে আৰু সকলোবিলাকত বহি মই চাই দি দিম। তোমালোকে ভাল কৰি কৰিবা, ইয়াতে পূৰণবোৰতে কেনেদৰে আমি পূৰণটো শিকাইছিলোঁ তোমালোকে এইখিনি পুংখানুপুংখ ভালকৈ কৰিবা। আৰু যিবিলাকে যদি একেবাৰে শুদ্ধ কৰিব পাৰা তেতিয়া গম পাবা যে তোমালোকে তুমি পূৰণ এটা পাক্কা হৈ গৈছা। এতিয়া মই এইখিনি পূৰণ অলপমান আকৌ মই তিনি শাৰী লৈ নি তোমালোকক দেখুৱাইছোঁ। এইকেইটা কিন্তু মোক তুমি অলপমান কৰি দেখাই দিবা। গতিকে তোমালোকক মই কালি শিকোৱা পদ্ধতিৰ মতে শিকাইছোঁ। ইয়াতে কিন্তু ইয়াতে তিনিটা ৰাশি আছে, গতিকে সেই একে পদ্ধতিৰে তুমি তিনিওটাতে এপ্লাই কৰি ল'ব। মানে ইয়াতে কি হ'ব, তোমালোকে ইয়াতে এতিয়া প্ৰথমটোৱেদি প্ৰথমটোৱেদি এই তিনিওটা কৰিবা। মই কাৰ চিন মাৰি দেখাইছোঁ, এইটো ৰেইনব' মেথড বুলি কৈছিলোঁ। পূৰণ কৰা কি হ'ব, এক্স এ ডি এক্স স্কুৱেৰক এক্স এটা দুটা কেইটা হ'ল, তিনিটা এক, তুমি কাউণ্ট কৰি দিলে হ'ল, এটা আৰু দুটা তিনিটা হ'ব। মাইনাছ তোমালোকে চাবা, ইয়াতে সহগ আছে ওৱান, ইয়াতে আছে তিনি, এতিয়া এক আৰু তিনি পূৰণ কৰিলে তিনিয়ে। এতিয়া এক্স কেইটা আছে চোৱা, স্কুৱেৰ আকৌ এক আকৌ কিমান হ'ল, ফাইভ। এইবাৰ তোমালোকে কিহেৰে পূৰণ কৰিবা, মাইনাছ টুৰে, গতিকে মাইনাছ টুৰে একটো মাইনাছ টুৰে ইয়াত মাইনাছ টু হ'ল। এতিয়া কৰা, মাইনাছ এ প্লাছ এ মাইনাছ টু এক্স স্কুৱেৰ, মাইনাছ এ মাইনাছ এ প্লাছ, তোমালোক মই সিদিনাখন কৈছোঁ চিন মাইনাছ এ মাইনাছ এ প্লাছ, এই কথাটো পূৰণত সলনি হ'ব। প্লাছ থাকিলে ইয়াৰ আগত যদি প্লাছ থাকে, ইয়াতে যি চিন থাকে একো নহ'লে, কাৰণ প্লাছ এ প্লাছ এ প্লাছ, প্লাছ এ মাইনাছ এ মাইনাছ, প্লাছ থাকিলে এই চিনকেইটা একো সলনি নহয়। মাইনাছ থাকিলে তোমালোকে কি কৰিবা, চিনকেইটা মাত্ৰ চেঞ্জ কৰি লওঁ, এইটো মাইনাছ, এইটো প্লাছ, এইটো মাইনাছ। প্লাছ থাকিলেও যদি যেনেকৈ থাকে তেনেকৈ থাকে, মই এটা বেলেগ কৰি দি আছোঁ বাৰু, এইটোকে আগতে দেখাই দিছোঁ। তেনেহ'লে কি মনত থাকিল, এইটো চিন যদি প্লাছ থাকে এইকেইটাত পূৰণ কৰাতে ইয়াতে যি চিন থাকে সেয়াই থাকিব, এইটো প্লাছ মাইনাছ প্লাছ, প্লাছ মাইনাছ প্লাছ, ইয়াৰে কি চিন আছে, এইটো মাইনাছ, গতিকে ইয়াৰ চিনকেইটা চব সলনি কৰি দিবা তুমি, মাইনাছ এ প্লাছ এ মাইনাছ, তুমি ইয়াৰ চাবই নালাগে, এইটো সলনি কৰি দিলোঁ, কি মাইনাছ, এইটো কি হ'ব প্লাছ, থ্ৰী টু জা ছিক্স, এইটো কি হ'ব মাইনাছ টেন। এতিয়া তোমালোকে ইয়াৰ সদৃশ ৰাশি লোৱা, তোমালোকে সিদিনা কৈছো একে চলক একে ঘাট হ'লে সদৃশ। এতিয়া এক্স কিউ এক্স চলক ঘাটটো হৈছে তিনি, ইয়াতো চব তিনি, ইয়াত নাই আৰু, গতিকে ইয়াৰ অকলে আছে। স্কুৱেৰ দুই ঘাটৰ আছে নেকি চোৱা তুমি, আছে, এইটো এটা আছে, এটা সদৃশ, এটা যোগ্য হ'ব, কি আছে এইটো চিন মাইনাছ, এইটো কি আছে মাইনাছ, যোগ বিয়োগত কি হয় মাইনাছে মাইনাছে প্লাছ, চিনটো কিন্তু যি থাকে সেয়াই থাকিব, চিনটো কি আছে মাইনাছ, তিনি আৰু দুই যোগ কৰিলে কি হ'ব পাঁচ, এক্স আকৌ যোগ বিয়োগ হ'লে মনত কৰা তুমি। তোমালোকে চাবা, এতিয়া আমাৰ নাইনত যিখিনি যিখিনি কথা আছে সেইখিনি আমি হৰণতহে আছে, তোমালোকে এতিয়া লক্ষ্য কৰিবা পূৰণ যোগ বিয়োগ নকৰাকৈ হৰণ কৰিব নোৱাৰা, গতিকে তুমি যোগ বিয়োগ এতিয়া আমি পূৰণ হোৱাৰ পিছত ইয়াত পূৰণৰ লগত কি জড়িত হ'ল, প্ৰথমতে আমি কৰিছিলোঁ যোগ, তাৰপিছত কি লৈছিলোঁ বিয়োগ, বিয়োগ কৰোঁতে কিন্তু কি হৈছিল চিনটো সলনি হৈ যোগ হৈছিল। মই ষ্টেপটো আগবাঢ়ি গৈছোঁ, চাবা তুমি যোগ কৰিছিলা, কি যোগ কৰিছিলোঁ ফ'ৰ এক্স প্লাছ ফাইভ ৱাই মাইনাছ থ্ৰী এক্স মাইনাছ ফাইভ ৱাই, এইবিলাক যোগ কৰোঁতে আমাৰ কি হৈছিল, যোগত যেনেকৈ থাকে সেনেকৈ থাকে, এটা প্লাছ এটা মাইনাছ কি হ'ল বিয়োগ হ'ব, চাৰিৰ পৰা তিনি গ'লে এক, একটো মিলি একটো থাকেই উজ্জ্বল, প্লাছে মাইনাছে কি মাইনাছ, পাঁচৰ পৰা পাঁচ গ'লে শূন্য, এইটো যোগ, যোগত কোনো পৰিৱৰ্তনে যোগ, বিয়োগত কি কৰিছিলোঁ চাবা তুমি মন কৰা, চিন্তিত সলনি কৰিছিলোঁ, সলনি কৰি কিন্তু যোগেই কৰিছোঁ, গম পাইছেনে, প্লাছে প্লাছে প্লাছ কিমান হ'ল চাৰি আৰু তিনি ছেভেন এক্স,
প্লাস এ প্লাস এ প্লাস টেন কি ওয়াই এইটো কি বুঝি পাইছা এতিয়া ইয়াৰ পিছত আমাৰ দিয়া আহিল যোগৰ পিছত কি হ'ল পূৰণ আহিল পূৰণ তুমি প্ৰথমতে কৰি ল'লা পূৰণ কৰি আকৌ কি হ'ল আহিল আকৌ যোগ বিয়োগ হ'লে আহিল একে একে ৰাখি তুমি যোগ বিয়োগ কৰি দিবা আকৌ তুমি যোগ বিয়োগতে সোমালা আহিল তেনেহ'লে তোমাৰ চাই ল'বা কোনটো কোনটো তোমাৰ একে ৰাখি ভালকে লক্ষ্য কৰা এইটো ৰাখি আৰু এইটো একে সদৃশ পদ সদৃশ পদৰ মাজত যোগ বিয়োগ হ'ব যোগ বিয়োগ হ'লে চিন চাবা তুমি এতিয়া মাইনাছ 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 প্লাছ চিন্তু একে থাকে এইবাৰ চোৱা এইবাৰ ফাইভ এক্স ছিক্স একে ৰাখি এইটো প্লাছ প্লাছ প্লাছত প্লাছ ছয় পাঁচ এঘাৰ কি এক্স ধ্ৰুৱকটো টেন সংখ্যাবিলাক ধ্ৰুৱক তেনেহ'লে এইটো আমাৰ কোনো যোগ এইটো যুক্ত বুঝিছে নে ক্লিয়াৰ তিনি ঘাটৰ ৰাখি এইটো দুই ঘাটৰ ৰাখি এইটো এক ঘাটৰ ৰাখি এইটো হৈছে শূন্য ঘাটৰ ৰাখি আৰু এই গোটেই বহুপদটোৰ মাত্ৰা কিমান তিনি যিটো হায়েষ্ট থাকে তিনি দুই এক শূন্য মানে ইয়াৰ মাত্ৰা তিনি কথা মই আকৌ কথা আকৌ এটা দিছোঁ চাব লাগিব এক্স প্লাছ থ্ৰী ইনটু টু এক্স স্কুৱেৰ মাইনাছ এক্স প্লাছ ছেভেন কি চিন আছে এক্স তুমি আৰু কাৰ চিন মাৰা কথাটো আৰু তুমি লাহে লাহে এৰিবা মই দেখাই দিছোঁ এক্স এক্সৰে এই তিনিও তাক পূৰণ কৰিব লাগে তুমি চাবা ইয়াতে কি চিন আছে প্লাছ গতিকে ইয়াতে এই তিনিটাই বহিব মাত্ৰ এক্সৰে তুমি পূৰণ কৰি আহা প্লাছ থাকিলে আকৌ চিন হ'লে নহয় ধৰি লওক আৰু এটা দি আছোঁ বাৰু কিমান হ'ব দুই এক গুণ এক দুই এক্স কিউব পাৰিছেনে এটা দুটা তিনিটা মাইনাছ এক্স স্কুৱেৰ এইবাৰ মই কাৰ চিন মাৰি দেখুৱা নাই ইয়াত কি চিন আছে প্লাছ তেনেহ'লে এটা চিন আকৌ সলনি নহয় তিনিৰে পূৰণ কৰি যোৱা কি চিন আছিলে এইটো তিনি দুগুণ ছয় তিনি এক গুণে তিনি তিনি সাত গুণে একৈছ বুজিছা এইবাৰ মই কাৰ চিন মাৰি দেখাইছোঁ এইটোৰে এইটো পূৰণ এইটোৰে এইটো পূৰণ এইটোৰে এইটো পূৰণ এই তিনিটা চি চিন আছিল সেয়ে ইয়াতে প্লাছ আছিল মাইনাছ আছিল প্লাছ প্লাছ মাইনাছ প্লাছ তাতে কি আছিল প্লাছ মাইনাছ প্লাছ বুজিছা এতিয়া যোগ বিয়োগ কৰা একে ৰাখি এইটো কিউব নাই স্কুৱেৰ প্লাছ মাইনাছ প্লাছ মাইনাছে কি হয় মাইনাছ বিয়োগ কৰিব লাগে পাঁচৰ পৰা এক গ'লে ছয়ৰ পৰা এক গ'লে পাঁচ কি পাঁচ হ'ব ছয়ৰ পৰা বিয়োগ সাতৰ পৰা তিনি গ'লে চাৰি প্লাছ একৈছ বুজি পাইছা এক কৰি সহজ নাই আৰু বহুত ইজি তুমি যদি কৰিব পাৰা আৰু এটা দেখা হৈছে চাবা মাইনাছ টু এক্স মাইনাছ টু এক্স প্লাছ থ্ৰী ৱাই ইনটু এক্স মাইনাছ টু ৱাই প্লাছ থ্ৰী মই কাৰ চিন নামাৰা কাৰণে তোমালোকে পাৰিবা নে চাবা এইটো কি চিন আছে মাইনাছ এতিয়া মাইনাছ যদি পূৰণ কৰা চিন গোটেই সলনি হ'ল মাইনাছ এ প্লাছ এটা মানে মাইনাছ ই পূৰণ হয় দুই এক গুণে দুই এক্স দুটা তোমালোকে আগতে চিনটো চাবা মাইনাছ এ প্লাছ এ মাইনাছ টু এক দুই এক গুণে দুই এক্স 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 টু কি ক'লোঁ এটা মাইনাছ আছে মাইনাছ আছে মাইনাছ আছে কি প্লাছ তেনেহ'লে তুমি আৰু এইটো বাদ দিয়া এইটো কি আছে মাইনাছ চিন আছে এতিয়া চিন চেঞ্জ কৰা প্লাছ এইটো কি হ'ব প্লাছ টুটো যা ক'ৰ এক্স ৱাই এইটো কি হ'ব মাইনাছ টুটো যা ছিক্স এক্স লাচি কি চিন আছে তে প্লাছ ঠিক এটা চিন একো সলনি নহ'ব প্লাছ কি থ্ৰী ৱাই এক্স নিলিখ সিদিনাখন কৈ দিছিলোঁ এক্স ৱাই ছিক্স ৱাই ৱাই দুটা ৱাই স্কুৱে নাইন ৱাই হ'লনে মাইনাছে প্লাছে মাইনাছ মাইনাছে মাইনাছে প্লাছ মাইনাছে প্লাছে মাইনাছ এইটো হ'ল এইটো হ'ল এইটো হ'ল এতিয়া যোগ বিয়োগ কৰা একে ৰাখি আছে নেকি স্কুৱেৰ নাই এক্স ৱাই এক্স ৱাই আছে দুটা ফ'ৰ এক্স ৱাই থ্ৰী এক্স ৱাই ছেভেন এক্স ৱাই আৰু নাই বাকীখিনি চব বেলেগ বেলেগ এইটো ছিক্স এক্স বেলেগ
सिक्स वाई स्क्वायर ब्लैक नाइन वाई ब्लैक बढ़िया पे आंसर হৈ গ'ল নে পূৰণ তোমাক ইয়াতে মই দুটা হোমৱৰ্ক দিছোঁ হৰ্ণ কৰিবা একেটাটো আগতো দিছোঁ চেভেন নে এইটো তেনেহ'লে তোমালোকৰ যোগ বিয়োগ পূৰণখিনি শেষ হৈছে মই এতিয়া তোমালোকক হৰণ শিকাম যিটো তোমালোকৰ কিতাপত আছে এতিয়া গতিকে হৰণ কেনেকৈ কৰে মই ইয়াৰ পিছত পৰ্যায়ত শিকাই দিম আজিলৈ মই ইমানেই ৰাখিছোঁ তোমালোকে এইখিনি প্ৰেক্টিচ কৰিবা হোমৱৰ্কখিনি কৰিবা আৰু তোমালোকে এটা কথা মনত ৰাখিবা ইয়াতে বেলেগ বেলেগ ৰাশি বহাইও পূৰণ কৰিব পাৰা আজিলৈ ৰাখিছোঁ।